এয়া বনাইছোঁ আমাৰ বাৰীৰ খুদ জলকীয়া বা কণ জলকীয়াৰ আচাৰ। আৰু এয়া মই ৰাতি নিমখ আৰু হালধি সানি থৈ দিছিলোঁ। আৰু আজি ইয়াতে মই অকণমান মছলা এড কৰিম। আৰু মছলাখিনি হ'ল এয়া ধনিয়া আৰু গোটা ধনিয়া, গোটা ধনিয়া আৰু ইয়াতে সৰিয়হ মানে ভাজি পেলাই থৈ দিছিলোঁ, সেয়া ইয়াতে এড কৰিম। ইমান বেছি নিদিওঁ, মানে কেঁচা গোন্ধটো মানে গুচি যাব জলকীয়া, সেইকাৰণে মছলা অকণমান এড কৰিছোঁ। আৰু দিছোঁ ইয়াতে শুকান জলকীয়া অকণমান, শুকান জলকীয়াৰ গুড়ি কালাৰটোৰ বাবে, এইখিনি দি দিছোঁ ইয়াতে। আৰু এইখিনি আছিলে মোৰ ঘৰত মানে ভোট জলকীয়া অকণমান আছিলে, সেয়া মই তেল সানি থৈ দিছিলোঁ, সেইখিনি ইয়াতে ঢালি দি দিওঁ, মানে ডাবল জ্বলা হৈ যাব। আৰু ইয়াতে মই কেঁচা তেল দি দিম। কিছুমানে ইচ্ছা কৰিলে তেলখিনি গৰম কৰিও দিব পাৰে, মই কেঁচা তেলেই দিম বুলি ভাবিছোঁ। এয়া কেঁচা তেল অকণমান দি দিলোঁ ইয়াতে। আৰু কেইমিনিটমান পিছত মই ইয়াতে ভিনেগাৰ নহ'লে নেমু টেঙা ৰস অকণমান দি দিম। এয়া তেল বেছি নালাগে, এইখিনি তেলতে দি দিলোঁ। মিনিটমান পিছত মই জলকীয়াখিনিত অকণমান নেমু টেঙাৰ ৰস দি দিম। এই পাত্ৰত অকণমান তেল লাগি আছিল কাৰণে নেমু টেঙাখিনিৰ ৰংটো তেনেকুৱা হৈছে। এতিয়া এইখিনি ভালদৰে ভৰাই দিম। আৰু এয়া ভোট জলকীয়াৰ আচাৰ ৰেডি হৈ গ'ল।